আছে নমস্কার আপোনালোক সবাই ৰাতিপুৱা এটা ওয়েলকাম কৰিছো মোৰ এটা নতুন ব্লগত তাই ফালে আছে ৰনিত আমি কত যাই আছো আপোনালোকে সাগে টাইটেল থাম্বনেইল খিনি চাই গমে পালে তো আৰু আমাৰ আজিও সাগে লেট হ'ব এদিনা লোকেল কম্পোছৱাৰ নিচিনা লোকেল কম্পোছৱাৰ দিনাখন আমাৰ বহুত লেট হৈ গৈছিল আজিও সেম অৱস্থা হ'ব আৰু আমি আজি যাই আছো বহুত কেইজন ল'ৰা একেলগে মানে আমাৰ গোটেই গ্ৰুপটো একেলগে যাই আছো আৰু আমি চাম আজি চালে চাগে কি চাম থাম্বনেইলত আপোনালোকে দেখাই পালে দেন এতিয়া গোটেইকেইটা আহি আছে টাইম হৈ গৈছে আপোনাৰ দহটা আপোনালোকৰ দহটা বিছ আৰু শ্ব আছে দহটা চল্লিছৰ পৰা কি হয় কি নহয় গম নাপাওঁ জানে আৰু গোটেইকেইটা এতিয়া কোনো আহিয়ে পোৱা নাই মই অকলে ইয়াতে ৰখি আছোঁ ৰণিত আহিছিল গ'ল মানে লগৰ একজন যাব সিয়াক ল'ব গৈছে দেন সি অহাৰ পিছত গোটেইকেইজন অহাৰ পিছত একেলগে ওলাই যায় নন প্ৰেজেণ্ট 360 মাৰ 360 মাৰ এই ষ্টেণ্ড উঠা ডোন ট্ৰাই এ ধম ওই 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 স্লো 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 আমি লাগা দেতা আমার মানে বহুত ভাল টাইম হয়ে গেল লাগাতকে একেলগে দুঘণ্টা আহি পানে এনেও মই অকলে আছো বঢ়িয়াকে বাইকখন লৈ ওলাই যাওঁ বুলি ভাবি আছো নেকি ওলাই যাওঁ এটা বেস্ট হ'ব চলো পাঁচ মিনিটত আমি চিটি চেণ্টাৰ এই আহিকেইটা আহিছে এইকেইটা এইকেইটা এই চলো আজি মানে অজয় আহিছে আমাৰ ব্লগত দ্য নাইট মেয়াৰৰ আমাৰ হণ্ডেড হাউচৰ চকীদাৰ দেখাই আছোঁ এতিয়া মানে কথা কৈ থকা ইমান টাইম নাই ডাইৰেক্ট পিছত দেখাম এইবিলাক মুভি ষ্টাৰ্ট হৈ যাব 10:40ৰ পৰা তেতিয়া ফাৰ্ষ্ট জলদি জলদি যাব লাগে যাই কেনে দেখাব লাগে চলো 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 লেটছ গো লাষ্ট চব কথা পাতিম সবৰ লগত কোন এইয়ে স্যার আপনার ব্লগ কে হওয়া কেমেৰা অফ কৰিলে মুভমেণ্ট খিনি গুচি যাব অফ কৰিব নোৱাৰো যিহেতু ভূতৰ চিনেমা চাম নেকি আমি হলিউড মুভি চাবলৈ বিশেষ ঘোষণা কৰিছো আমি বিশেষ ঘোষণা মানে কি কম খাই আছে এই ৰাতিৰ চিটি চেণ্টাৰ এটা বাধু নাই চলো মুভি ভোটতকে ডেঞ্জাৰটো আমাৰ নাইট মেয়াৰৰ ভোট আছিল যে খাবি যা
এইটো ভূততকে ডেঞ্জাৰ আমাৰ নাইটমেয়াৰৰ ভূত আছিল আধালৈকে মুভিটো চাই কেনেকুৱা লাগছে অজয় বুঝি পাইছে তো অজয় বুঝি পাইছা ললিত বুঝি পাইছা পুরা এইটো ইংলিছ তো মানে কেনেকুৱা দে আমি হার ইংলিশ মাস্টার এর শুকুর আলী নট হিম ये हार ही होता है वो भी आया क्या बोरिंग मूवी है यार ए ना सुन नहीं करो नहीं सुन रहे हां वो वैसा बस क्या बोल रहे पूरा ना बस मूवी আজির লেগে হলচ সবতকে ফালতু মুভি এখন নেভার লেট গো নেভার লেট হার কি আছে লাভ তো লেট গো let her go let this song ka naam never let go pata hai us song ka naam bol raha hai let her pure shikar sai lo obe 24 ra jawal sinful abo apnar lage eto review sai dil kono sabo nai bo eto movie please holot thaki ko eto movie kono sabo nai bo aro when you have never ye dekha so ekdom faltu movie khatiya third class film khan bujhi paisa na kiba bujhi paisu মুভির নাম তো হল নেভার লেট গো লেট হার গো এন্ড ফোকাস অন ইয়োর সেলফ